Hello everyone, মই সকলোকে পুনৰ স্বাগতম জনাইছো। আজি আমি ডিসকাস কৰিম মাৰ্কেটিং মিস্টেকৰ ওপৰত। কি মাৰ্কেটিং মিস্টেক কৰে বিজনেছ ওনাৰবোৰে, স্পেশালি অসমৰ আৰু গুৱাহাটীৰ যোনবোৰ বিজনেছ ওনাৰ আছে, কেনেকুৱা ধৰণৰ মাৰ্কেটিং মিস্টেক হয় সেই বিষয়ে ডিসকাস কৰিম। যদি আপুনি এইবোৰৰ বিষয়ে জানিব বিচাৰে আৰু বিজনেছত এপ্লাই কৰিব বিচাৰে, নিজৰ বিজনেছক গ্ৰো কৰিব বিচাৰে, তেতিয়াহ'লে আপুনি ভিডিঅ'টো আপুনি লাষ্টলৈকে চাই থাকিব। নমস্কাৰ, মোৰ নাম ৰূপম শৰ্মা, মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু সেলছ ফানেল এক্সপাৰ্ট। এতিয়া মাৰ্কেটিং মিস্টেক বুলি ক'লে প্ৰথমটো মিস্টেক হ'ল ৰিচাৰ্চ নকৰে। অডিয়েন্স যোনটো অডিয়েন্সক আপুনি টাৰ্গেট কৰিছে, যোনটো অডিয়েন্সৰ কাৰণে আপুনি ছাৰ্ভিচ দিছে, যোনটো অডিয়েন্সক আপুনি প্ৰডাক্টটো চেল কৰিব বুলি ভাবিছে, সেই অডিয়েন্সৰ আপুনি ৰিচাৰ্চ কৰি ল'ব লাগিব আগতে। সেই ৰিচাৰ্চ কৰিলেহে আপুনি নিজৰ মাৰ্কেটিং মেছেজটো ভালদৰে লিখিব পাৰিব, ভালদৰে ভিডিঅ' স্ক্ৰিপ্টটো বনাব পাৰিব। সেই মানুহবোৰৰ পেইন পইণ্ট ডিজায়াৰবোৰ হিট কৰিব পৰাকৈ আপুনি সেইটো হিচাপতহে আপুনি মাৰ্কেটিং মেছেজটো লিখিব লাগিব। ইয়াৰ কাৰণে আপুনি ৰিচাৰ্চ কৰি ল'ব লাগিব। ৰিচাৰ্চ কেনেকৈ কৰে মই আগৰ ভিডিঅ'ত দেখাইছিলোঁ। আৰু তাৰ কাৰণে আপুনি বায়াৰ পাৰ্চনা কেনেকৈ ক্ৰিয়েট কৰে। বায়াৰ পাৰ্চনা মানে হৈছে আপোনাৰ যোনটো টাৰ্গেটেড অডিয়েন্স আছে, সেই অডিয়েন্সৰ আপোনাৰ যোনটো আইডিয়েল কাষ্টমাৰ আছে, আইডিয়েল কাষ্টমাৰৰ তেওঁলোকৰ ডেম'গ্ৰাফিক কি, কেনেকুৱা তেওঁলোকৰ পেইন পইণ্ট কি পেইন পইণ্ট আছে, কি ডিজায়াৰ আছে, আপোনাৰ প্ৰডাক্টে কেনেকৈ ছল্ভ কৰিব, কি অবজেকশ্যন থাকিব পাৰে আপোনাৰ প্ৰডাক্টটো লওঁতে, এই সকলোবোৰ আমি লিখি পেলাই উলিয়াওঁ। তাৰপিছত আমি মাৰ্কেটিং মেছেজটো বনাওঁ। গতিকে ৰিচাৰ্চটো প্ৰথম কৰি ল'ব লাগিব আপুনি। ৰিচাৰ্চ নকৰাকৈ বাকীবোৰ কৰিলে আপোনাৰ ফেইল হৈ যাব। গোটেই মাৰ্কেটিংটোৱে ফেইল হৈ যাব, কাৰণ মেছেজটো আপোনাৰ ভুল হৈ যাব। সেইটো কাৰণে প্ৰথমটো কাম হ'ল আপুনি অডিয়েন্স ৰিচাৰ্চ কৰি ল'ব লাগিব। নেক্সট হৈ গ'ল নেক্সট মিষ্টেক হ'ল ব্ৰড টাৰ্গেটিং। হয়, ব্ৰড টাৰ্গেটিং মানে হৈছে আপুনি যোনটো প্ৰডাক্ট, যোনটো ছাৰ্ভিচ বনাইছে, মেক্সিমাম দেখা যায় যে সেই প্ৰডাক্টটো সকলোৰে কাৰণে বনাইছোঁ বুলি ভাবে। মানে এইটো মই সকলোৰে কাৰণে বনাইছোঁ, যিকোনো মানুহে ল'ব পাৰে। তেনেকৈ যদি আপুনি পজিশ্যনিং কৰে নিজকে, তেতিয়াহ'লে আপুনি কেতিয়াও আপুনি প্ৰাইচটো নিজৰ প্ৰাইচটো নিজৰ হিচাপত ৰাখিব নোৱাৰিব। পজিশ্যনিংটো স্পেচিয়েলিষ্ট হিচাপে কেতিয়াও অথৰিটি আপুনি বিল্ড কৰিব নোৱাৰিব। ফৰ এক্সাম্পল, আপোনাৰ যদি এজন জেনেৰেল ডক্টৰ আছে, জেনেৰেল ডক্টৰে যিমান চাৰ্জ কৰিব, এজন স্পেচিয়েলিষ্টে তাতকৈ বেছি টকা চাৰ্জ কৰিব। কিহৰ কাৰণে? তেওঁ নিজৰ পজিশ্যনিংটো স্পেচিয়েলিষ্ট হিচাপে। এজন হাৰ্ট চাৰ্জন, যেনেকৈ হাৰ্ট চাৰ্জনৰ স্পেচিয়েলিষ্ট হ'ল, তেওঁ হাৰ্টৰ বেমাৰ হ'লে তেওঁ হাৰ্ট চাৰ্জনৰ ওচৰত যাব, তেওঁ জেনেৰেল ডক্টৰৰ ওচৰত নাযায়। গতিকে তেওঁ 10 গুণ 20 গুণ টকা বেছি চাৰ্জ কৰে। সেই তেনেকুৱা সেই পজিশ্যনিংটো আপোনাৰ, টাৰ্গেটিংটো আপোনাৰ নিজ হ'ব লাগিব, একদম পূৰা ফ'কাছ হ'ব লাগিব, পলাৰাইজ কৰিব লাগিব, তেতিয়াহে আপোনাৰ মাৰ্কেটিংটো ছাকচেছফুল হ'ব। নেক্সট হৈ গ'ল লেক অফ USP। হয়, ইউনিক চেলিং যোনটো আপুনি ইউনিক চেলিঙৰ কাৰণে যোনটো আপুনি মাৰ্কেটিং মেছেজ বনাব, সেইটো যদি কোনো ইউনিকনেছ নাথাকে, যোনটো আপোনাৰ প্ৰডাক্টৰ কোনো ইউনিকনেছ নাথাকে, তেতিয়াহ'লে আপুনি এইটো জেনেৰিক হৈ যাব। মানে আপোনাৰ নৰ্মেল আপোনাৰ প্ৰাইচ ৱাৰত চলি যাব। ফৰ এক্সাম্পল, আপোনাৰ যদি এখন মিঠাই দোকান আছে, ছাইডত আৰু এখন মিঠাই দোকান আছে, এতিয়া এখন মিঠাই দোকানে যদি যোনকেইটা মিঠাই চেল কৰি আছে, আনখন দোকানে যদি সেই মিঠাই চেল কৰি থাকে একেটা হিচাপতে, তেতিয়াহ'লে অকল এটা লেভেলতে তেওঁলোকৰ ডিফাৰেণ্ট হ'ব। সেইটো হৈছে প্ৰাইচ ৱাৰ বুলি কয়। মই 10 টকা দিছোঁ, তাতকৈ বেছি যদি কাষ্টমাৰ লাগে মই 9 টকাত দিব লাগিব, সেইটো হিচাপত চলিব। যদি এইখিনি কৰিব নিবিচাৰে, তেতিয়াহ'লে আপুনি নিজকে এটা ইউনিকনেছ আনিব লাগিব প্ৰডাক্টত। কেনেকৈ আপুনি ইউনিকনেছ আনিব, সেইটো আপুনি ভাবিব লাগিব। প্ৰডাক্টটো লঞ্চ কৰাৰ আগতে আপুনি ভাবিব লাগিব, কোনটো চেলিং কৰোঁতে মই কেনেকৈ নিজকে পজিশ্যনিং কৰিম, সেইটো আগতে ভাবিব লাগিব। এই মিঠাই দোকানখনতো যদি এই মিঠাইটো একেটা মেটেৰিয়েলেই বনিব, যদি আপুনি ডায়েৰী প্ৰডাক্ট দিয়ে বনিব মিঠাইটো, কিন্তু সেইটো যদি প্ৰেজেণ্টেশ্যনটো যদি আপুনি বেলেগ ধৰণে কৰে, আপোনাৰ মিঠাইটো আপোনাৰ যদি প্ৰেজেণ্টেশ্যন যোনটো আছে সেইটো বেলেগ ধৰণে কৰে, এটা ইউনিকনেছ আনে, তেতিয়া আপোনাৰ সেইটো কাষ্টমাৰ বেছি এট্ৰেক্ট হ'ব আৰু বেছি আপোনাৰ মাৰ্কেটিংটো ছাকচেছফুল হ'ব। গতিকে USP থাকিব লাগিব আপোনাৰ। যিকোনো এটা বিজনেছ, যিকোনো এটা ছাৰ্ভিচ যিয়ে নকৰক কিয়, আপোনাৰ এটা USP আগতে থাকিব লাগিব। যদি এইটো মাইণ্ডতে নাথাকে আপোনাৰ মোৰ USP কি, তেতিয়াহ'লে আপোনাৰ মাৰ্কেটিং মেছেজটো ছাকচেছফুল নহ'ব, মাৰ্কেটিংটো ছাকচেছফুল নহ'ব। গতিকে আপোনাৰ যিয়ে বিজনেছ কৰক, যিয়ে প্ৰডাক্ট চেল নকৰক কিয়, USP মই কিহৰ ওপৰত কি ইউনিকনেছ আছে মোৰ প্ৰডাক্টটোৰ বাকীবোৰতকৈ, বাকীবোৰ কম্পিটিটৰ যোনবোৰ আছে তাতকৈ মোৰ ইউনিকনেছ কি আছে, সেইটো আপোনাৰ মাইণ্ডত ক্লিয়াৰ হ'ব লাগিব। গতিকে এইটো এটা মিষ্টেক হোৱা দেখা যায়। এতিয়া নেক্সট মিষ্টেকটো হ'ল আপোনাৰ ৰিপিটেড কাষ্টমাৰ আনিব নোৱাৰে। যোনবোৰ এজন কাষ্টমাৰ হৈ গ'ল, তেওঁক ৰিপিট কৰিব নোৱাৰে। কিহৰ কাৰণে? প্ৰথমটো হ'ল আপোনাৰ ৰিপিট কাষ্টমাৰ আহিব, প্ৰথমটো হ'ল আপোনাৰ প্ৰডাক্ট ছাৰ্ভিচটো ভাল হ'ব লাগিব। প্ৰডাক্ট ছাৰ্ভিচৰ কোৱালিটি যদি ভাল হয়, তেতিয়া ৰিপিট কাষ্টমাৰ হ'ব। নেক্সট হৈ গ'ল ৰিটাৰ্গেটিং কৰিব লাগিব। ৰিপিট কাষ্টমাৰ এবাৰ আহিলে তাক এংগেজ কৰি থাকিব লাগিব। ডিজিটেল মাৰ্কেটিঙত অতি সহজে এংগেজ কৰি থাকিব পাৰে, কাৰণ অডিয়েন্সটো আপোনাৰ বিল্ড হৈ থাকে। যোনে আপোনাৰ ৱেবছাইটত আহিলে, যোনে আপোনাৰ লিড ফৰ্ম ফিল আপ কৰিলে, যোনে আপোনাৰ কাষ্টমাৰ হ'ল, যোনে আপোনাৰ প্ৰডাক্ট কিনিলে,
তেওঁলোকৰতো অডিয়েন্স থাকে তেওঁ এবাৰ অডিয়েন্সৰ আপোনাৰ বাই কৰাৰ পিছত তেওঁ ৰেগুলাৰ আপোনাৰ এংগেজ কৰি থাকিব লাগিব ৰেগুলাৰ কণ্টেণ্ট দি থাকিব আপোনাৰ মেছেজ দি থাকিব পাৰে ইমেইল মাৰ্কেটিঙৰ দ্বাৰা আপোনাৰ লিডবোৰক নৰ্চাৰ কৰি থাকিব পাৰে তেতিয়া আপোনাৰ লগত যদি এনি টাইম এংগেজ কৰি থাকে তেওঁ যেতিয়া নেক্সট আপোনাৰ পৰা প্ৰডাক্ট ল'ব তেতিয়া আপোনাৰ কথাটো মাইণ্ডত তেওঁ সোমাই থাকিব তেতিয়া নেক্সট প্ৰডাক্টটো আপোনাৰ পৰাই ল'ব গতিকে তেওঁক যদি এৰি দিয়া হয় তেওঁ ৰিপিট নহ'ব তেতিয়া গতিকে এইটো এটা বহুত ডাঙৰ মিষ্টেক হয় এবাৰ কাষ্টমাৰ অহাৰ পিছত তেওঁ ৰিপিট নহয় নেক্সট হৈ গ'ল ইনভেষ্টমেণ্ট মানে নট ইনভেষ্টিং এনাফ মানি মাৰ্কেটিঙত এনাফ মানি ইনভেষ্ট নকৰে বেছিভাগ এতিয়া যদি চাই অসম আৰু গুৱাহাটীত যদি চাই বিজনেছ অ'নাৰবোৰে মাৰ্কেটিংটো এটা এক্সপেন্স হিচাপে ভাবে এইটো খৰচা বুলি ভাবে ইনভেষ্টমেণ্ট বুলি নাভাবে যে মাৰ্কেটিং কৰিলে আপোনাৰ অডিয়েন্সটো বিল হ'ব সেইটো তেনেকৈ হিচাপত মাইণ্ডছেটটো তেনেকৈ নাভাবে এটা খৰচা হিচাপত লয় সেইটো কাৰণে বেছি টকা ইনভেষ্ট নকৰে সেইটো কাৰণে অডিয়েন্সটো ক্ৰিয়েট কৰিব নোৱাৰে আৰু গ্ৰ' কৰিব নোৱাৰে মাৰ্কেটিঙত যিমান টকা লগাব তেতিয়াহে আপোনাৰ অডিয়েন্স বিল ল'ব সিমান মানুহে দেখা পাব আৰু আপোনাৰ প্ৰডাক্ট আৰু ছাৰ্ভিচটো গ্ৰ' কৰিব পাৰিব এতিয়া যদি চাই এটা এক্সাম্পল হিচাপে লয় যদি আপুনি কিবা এখন আপুনি যদি যায় কোনোবা এটা ছাৰ্ভিচ দিয়া কোনোবা অফিচত যদি যায় কোনোবা বিজনেছ অ'নাৰক যদি সোধে আপোনাৰ অফিচটো বনাওঁতে আপোনাৰ ইণ্টেৰিয়ৰ ডেক'ৰেশ্যনত আপুনি কিমান টকা খৰচ কৰিছে তেওঁ ক'ব আপুনি মই লাখ টকা খৰচ কৰিছোঁ আপুনি ফাৰ্নিচাৰত কিমান টকা খৰচ হৈছে মই ফাৰ্নিচাৰত লাখ টকা খৰচ কৰিছোঁ কিন্তু আপোনাক যদি আপুনি যদি সোধে আপোনাৰ মাৰ্কেটিং বাজেট কিমান তেতিয়া তেওঁ ক'ব মাৰ্কেটিং বাজেট নাই বুলি কৈ দিব তেওঁ গতিকে এইটো ভালদৰে আপুনি চাব লাগিব যেনেকৈ আমি ডেক'ৰেশ্যনত যিমান টকা ইনভেষ্ট আপুনি খৰচা কৰিছোঁ সেইদৰে মাৰ্কেটিঙতো ইনভেষ্ট কৰিব লাগিব দুটা সমানেই ইম্পৰ্টেণ্ট হয় মাৰ্কেটিংটো বেছি ইম্পৰ্টেণ্ট কাৰণ আপুনি যেতিয়া আপুনি ইণ্টেৰিয়ৰত খৰচ কৰিব সেই তাৰ পৰা আপোনাৰ পইচা নাই কিন্তু মাৰ্কেটিঙত খৰচ কৰিলে তাৰ পৰা আপোনাৰ অডিয়েন্স বিল হ'ব আপোনাৰ চেল ইনক্ৰিজ হ'ব গতিকে মাৰ্কেটিঙত এনাফ মানি আপুনি প্ৰথমতে ইনভেষ্ট কৰিব লাগিব নেক্সট হৈ গ'ল আপোনাৰ ট্ৰেকিং যোনটো পাৰফৰ্মেঞ্চ আছে সেইবোৰ ট্ৰেকিং নকৰে ফৰ এক্সাম্পল আপোনাৰ কোনোবা ৱেবছাইটত আহিলে কোনোবাই লিড ফৰ্ম ফিল আপ কৰিলে কোনোবা লিড হ'ল সেই সকলোবোৰ আমি ট্ৰেকিং কৰিব পাৰোঁ ডিজিটেল মাৰ্কেটিঙৰ অতি সহজে আমি ট্ৰেকিং কৰিব পাৰোঁ ফেচবুক পিক্সেল গুগলৰ ট্ৰেকিং কোড আছে সেই ট্ৰেকিং কোডৰ দ্বাৰা সকলোবোৰ এক্টিভিটি ক'ত কি হৈ আছে সকলোবোৰ এক্টিভিটি আমি ট্ৰেক কৰিব পাৰোঁ সেই ট্ৰেকিং কৰিলে আমাৰ পাৰফৰ্মেঞ্চটো ইনক্ৰিজ হ'ব কোনটো অডিয়েন্স কোনটো কেটেগৰীত আছে কোনটো অডিয়েন্স আপোনাৰ ৱাৰ্ম হৈছে কোনটো কোল্ড ষ্টেজত আছে কোনটো আপোনাৰ হট অডিয়েন্স সেই সকলোবোৰ আপুনি কেটেগৰাইজ কৰিব লাগিব তেতিয়াহে আপোনাৰ সেইটো হিচাপত মাৰ্কেটিং মেছেজটো বেলেগ মাৰ্কেটিং মেছেজ হ'ব যোনে আপোনাৰ লগত এংগেজে কৰা নাই যোনে আপোনাৰ অডিয়েন্সটো আছে অকল আপোনাৰ কথা অকল আপোনাৰ ভিডিঅ'টো চাইছে কিন্তু এংগেজ কৰা নাই তেতিয়াহ'লে আপোনাৰ সেইটো অডিয়েন্সক যোনটো মাৰ্কেটিং মেছেজ দিব আৰু যোনে আপোনাৰ বাই কৰিছে আপোনাৰ সেইটো আৰু নেক্সট সেইটো আপোনাৰ হট অডিয়েন্স সেই অডিয়েন্সৰ মাৰ্কেটিং মেছেজটো বেলেগ হ'ব সেইটো কাৰণে আপোনাৰ যদি আপুনি নিজৰ পাৰফৰ্মেঞ্চ ইনক্ৰিজ কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ সকলোবোৰ ডেটাবোৰ আছে যিমান সকলোবোৰ ট্ৰেকিং কৰিব লাগিব আৰু ডিজিটেল মাৰ্কেটিঙত অতি সহজে ট্ৰেক কৰিব পৰা যায় নেক্সট হৈ গ'ল হাৰ্ড চেলিং কৰে মাৰ্কেটিঙৰ মিষ্টেকটো হ'ল হাৰ্ড চেলিং হয় যেতিয়া আপুনি এড চলাব যেতিয়া আপুনি মাৰ্কেটিং কৰে ডাইৰেক্ট প্ৰডাক্টটোলৈ লৈ যায় কোনো ধৰণৰ কাষ্টমাৰ জাৰ্নি যোনটো আছে কাষ্টমাৰ জাৰ্নি বুলি কয় এটা ষ্টেপৰ পৰা আনডাৰ ষ্টেপলৈ এৱাইড কৰি পেলাই তেওঁ এংগেজ কৰি পেলাই তেওঁ ছাবস্ক্ৰাইব কৰি পেলাই তাৰপিছত কাষ্টমাৰ বনায় যোনটো কাষ্টমাৰ জাৰ্নি আছে সেইটো জাৰ্নি কোনো এইটো এপ্লাই নকৰে ডাইৰেক্ট প্ৰডাক্টটো চেল কৰিব চায় হাৰ্ড চেলিং 2021ত হাৰ্ড চেলিং আপোনাৰ কাম নকৰে ডাইৰেক্ট হাৰ্ড চেলিঙত কৰিলে আপোনাৰ কেতিয়াও কোনো মানুহে আপোনালোকে এংগেজ নকৰিব আপোনাক ট্ৰাষ্ট নকৰিব গতিকে হাৰ্ড চেলিং নকৰিব কেতিয়াও নেক্সট মিষ্টেক হৈ গ'ল যোনবোৰ লিড আছে যোনবোৰ আপোনাৰ লিড হ'ল লিড ফৰ্ম মানে আপোনাৰ যোনবোৰ লিড পালে আপোনাৰ মাৰ্কেটিঙৰ দ্বাৰা নহবা আপোনাৰ অফলাইন লিড পালে সেই লিডবোৰক আমি ৰেগুলাৰ নৰ্চাৰ কৰি থাকিব লাগিব ইয়াতে দেখা যায় কি হ'ল যোনবোৰ লিড আছে লিডবোৰক কল কৰি পেলাই যদি ক্ল'জ কৰিব পাৰে যদি আপোনাৰ ছাৰ্ভিচটো ল'লে যোনে নল'লে সেইখিনি আপোনাৰ নেক্সট টাইম এংগেজ কৰি নাথাকে এতিয়া লিড হৈছে যদি আপোনাৰ যোনটো ছাৰ্ভিচ আছে আপোনাৰ প্ৰডাক্ট আছে সেইটোৰ লগত ইণ্টাৰেষ্ট আছে সেইকাৰণে লিড হৈছে তেওঁ গতিকে তেওঁ যদি ক্ল'জ নহয় সেইটো টাইমত আপোনাৰ কিনিব বিচাৰে না আপোনাৰ ছাৰ্ভিচটো কিন্তু এইটো ইয়াকে নুবুজায় যে আপোনাৰ প্ৰডাক্টটোৰ ওপৰত ইণ্টাৰেষ্টেড নহয় তেওঁ নেক্সট পিছত কিনিব পাৰে তেওঁ এইটো টাইমত কিনিব বিচৰা নাই কিন্তু আপোনাৰ 2 মাহ 3 মাহৰ পিছত সেই প্ৰডাক্টটো আপুনি কিনিব পাৰে গতিকে তেওঁ ৰেগুলাৰ নৰ্চাৰ কৰি থাকিব লাগিব ৰেগুলাৰ এংগেজ কৰি থাকিব লাগিব ইমেইল মাৰ্কেটিঙৰ দ্বাৰা অথবা ৰিটাৰ্গেটিঙৰ দ্বাৰা তেওঁ এংগেজ কৰি থাকিব পাৰি যায় যাৰ দ্বাৰা আপোনাৰ যোনবোৰ লিডবোৰ আপোনাৰ লিডৰ পৰা আপোনাৰ যোনে পাৰ্চেছ নকৰিলে তেওঁলোকে পিছত আপোনাৰ পৰা পাৰ্চেছ কৰিব
গতিকে এইকেইটা আছিলে মিষ্টেক আপোনাৰ দেখা যায় মাৰ্কেটিঙত স্পেচিয়েলি অসমত দেখা যায় গুৱাহাটীত দেখা যায় এই মিষ্টেক কেইটা যদি আপুনি এভয়েড কৰে তেতিয়াহ'লে আপুনি নিশ্চয় আপোনাৰ নিজৰ মাৰ্কেটিংটো ছাকচেছফুল কৰিব পাৰিব নিজৰ বিজনেছটো গ্ৰ' কৰিব পাৰিব গতিকে এইটোৱে আছিল ভিডিঅ' যদি আপুনি নিজৰ আজি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব আৰু যদি কিবা হেল্প বিচাৰে মাৰ্কেটিঙৰ কিবা হেল্প বিচাৰে ডিজিটেল মাৰ্কেটিঙৰ কিবা হেল্প বিচাৰে তেতিয়াহ'লে মোক কল কৰিব পাৰে তেতিয়াহ'লে আজিলৈ ইমানেই ধন্যবাদ